Hi guys, কি খবর আপোনালোকৰ আশা কৰো সকলো ভালে আছে মোৰ YouTube চেনেললৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজি নতুন এটা ব্লগ লৈ আহিছো আৰু আজি মই যাবলৈ ওলাইছো মোৰ পাঠৰ এজনীৰ ঘৰত আৰু দিনটো কি কৰো সকলো ব্লগৰ জৰিয়তে আপোনালোকক দেখুৱাম বুলি ভাবিছো আৰু ব্লগটো হেকলৈ চাই থাকিব এতিয়া বাজিছে 9:30 আমি 10টামান বজাত ইয়াৰ পৰা ওলাই যাম আৰু এতিয়া মই ৰেডি হোৱা নাই বনাইছোঁ খাই কৰি লওঁ আৰু দিনটোৰ কাৰণে যেতিয়া ওলাই যাম গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব ভাল লাগিলে লাইক কমেণ্ট কৰিব মই ৰেডি হ'লোঁ এতিয়া যাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব মই আহিছোঁ মৰিগাঁৱৰ সৰুপৰি আৰু তাতে মোৰ বান্ধৱীৰ ঘৰ বহুত বছৰ হ'ল বান্ধৱীক লগ নোপোৱা আৰু আজি আহিছোঁ বিশেষ কাম এটাৰ বাবেও আৰু তাই বহু দিনৰ পৰা মাতি থকাৰ বাবে এতিয়া পামগৈ আৰু বান্ধৱীৰ ঘৰ দিয়া নিদিয়া বিলাহী এটা দিয়া হা কি কৈছা মোক বিলাহী এটা দিয়া আকৌ গুণগুণ দিয়া মই খুলি দিম নে খাবা খাবা দিয়া দিয়া এয়া হৈছে বান্ধৱীৰ ছোৱালীজনী ডাঙৰে হ'ল গুণগুণ এইটো কোনে খাব এইটো খোৱা এইটো খোৱা এইটো লোৱা এইটো লোৱা খোৱা নোখোৱা এই ওলাই দিলোঁ নাখায় আকা এতিয়া এইটোতে খুৱাই দি তাই খাব পিছত খাব এইটো খুৱাই দি এইফালে চোৱাচোন ক'ত বহিছা ক'ত বহিবা কি দিদি ক'ত ছোৱালীজনী চাওঁ কোনজনী কোনজনী ইয়াত টিকিৰ খেলা বস্তু গোটেই সোপা বিচনা পেলাই থৈ বাহিৰত আছেগৈ এতিয়া কোৱা মই দাম গৈ নহয় হ'ব নহ'ব কোৱা কিবা এটা কোৱা আকৌ কেনেকুৱা লাগিছে ইমানজন লগ পাই ভিডিঅ'টো থাকি যাব ভিডিঅ'টো থাকি যাব ন তেতিয়া হয়নে চাৰি বছৰ পাছত পাইছোঁ বিয়া কিমান চাব নেকি মোৰ এইবাৰ মাৰ্চত 5 বছৰ হ'ব বিয়াটো লগ পোৱা নহয় বিয়া পাছত গুৱাহাটী যোৱা নাছিল কেকে অঁ গুৱাহাটীত লগ পাইছোঁ তাকে ক'লোঁ ন গাড়ীত ভাত খাব মাতিছে আৰু ভাতকেইটা খাই লওঁ আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব
আর ভাল লাগিলে লাইক কমেন্ট কৰিব আৰু জিঅ'লে সাবস্ক্রাইব কৰা।